মানে ব্যৱস্থা মানে আমি এই ফুড টেষ্টটো পাইছোঁ, প্লাছ OC ফালৰ পৰা আমি ৰিপৰ্ট পাইছোঁ। ৰিপৰ্ট মোতাবিক আমি ৰিপৰ্ট হিচাপে আমি তাতে ৰিজাৰ্ভ ক্লোজ কৰাৰ পাছত, ৰিজাৰ্ভ মানে অন পেপাৰ হৈছে আৰু, মানুহজন প্ৰথমটো আনট্ৰেছ হৈ আছে 18 তাৰিখ পৰা, নহয় 18 তাৰিখ পৰা এজন SIয়ে আনট্ৰেছ হৈ আছে। প্লাছ এই ৰিপৰ্টটো ড্ৰাগছৰ লগত কিবা বেপাৰীৰ লগত কিবা কথা পতা এইবিলাক ফুড টেষ্ট দেখিছোঁ, তথাপি তাক ইতিমধ্যে ছাসপেণ্ড কৰা হৈছে, নহয় জানো? ছাসপেণ্ড কৰা হৈছে, মই কিমান তাৰিখ হৈছে তেতিয়াই আৰু, আজি দিন হ'ল, লগে লগে কৰি দিছোঁ এইটো। দালালেৰে ভৰি পৰিছে, দালালৰ উৎপাতত মানে সাধাৰণ মানুহৰ বহুত ভুক্তভোগী হ'ব লগা হৈছে, তাৰ চলন্ত প্ৰমাণ সেইটো। দালালৰ ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা? সেইটোকেতো মই নাহা আগত কি হৈছে কি হোৱা নাই মই গম নাপাওঁ, বা হ'লেওতো এতিয়া যোৱাৰ আগৰ কথা বুলিয়ে ক'ম আৰু, যিটো এতিয়া গম পাওঁ। কিন্তু আপোনালোকে উঠিনি নাহা আগতে মই প্ৰথম ইয়াত বহি পেলাই OC চুকি বহি পেলাই যিমানখিনি OC আছে এই কথাই আমি মিটিং বুলি ক'ম আৰু আলোচনা কৰা হৈছে, মই ব্ৰিফ কৰা হৈছে যে এতিয়াৰ পৰা আগত যি হৈছে হৈছে মই ক'ব নোৱাৰোঁ, নাজানো বা ক'ব নোৱাৰোঁ আগৰ কথা, কিন্তু এতিয়াৰ পৰা পইণ্ট ৱাইজ কৈ দিছোঁ। প্ৰথম এই কেছ সংক্ৰান্তত কেছ ডিছপ'জেল ইনভেষ্টিগেশ্যন, কোৱালিটি ইনভেষ্টিগেশ্যন হ'ব লাগিব, যাতে শেষত চাৰ্জশ্বিট দি পেলাই কনভিকশ্যন হ'ব লাগিব, এক নম্বৰ কথা। দুই নম্বৰ কথা অথনি কোৱা হৈছে মাইনৰ গাৰ্ল আৰু মহিলাৰ ক্ষেত্ৰত কেছ বহুত সাৱধানকৈ নিয়ম মোতাবিক যাব লাগে বুলি সকলো SI OC এইটো ব্ৰিফ কৰা হ'ল। আৰু তিনি নম্বৰ কথা এই এতিয়া যে কৈছিলে আপুনি ড্ৰাগছৰ কথা ক'লে, ড্ৰাগছৰ কথাটো এইটো হ'ল যে ইয়াত টাইম টু টাইম সাংবাদিক ভাই বন্ধু বা লোকেল মানুহে মোক এই বেছিদিন হোৱা নাই তথাপি আমাক হোৱাটছআপ দিয়ে বা খবৰ দিয়ে, ছাৰ ইয়াত এনেকৈ বহুত হৈ আছে, এতিয়াৰ পৰা হ'ব নালাগে। আৰু তিনি নম্বৰ কথা, এইটো এক নম্বৰ কথাই হ'ব লাগিছিলে, এই কেটেল স্মাগলিং যদি আছে, মই এইটোৱে আৰু এই সাধাৰণ কথা হিচাপে সিহঁতক বুজাইছে, চৰকাৰে বেয়া পোৱা বস্তু আমি ভাল পাব যাব নালাগে, নহয় জানো? এটা লাইনে মানে চব ক্লিয়াৰ, চৰকাৰে বেয়া পোৱা বস্তু আমি ভাল পাব নালাগে, মানে কথাটো ইয়াত চব ইনক্লুডেড আৰু, এইটোৱে কৈছো মই চবক। গতিকে যদি পুলিচৰ মানুহ ৰাইট ফ্ৰম হোমগাৰ্ড টু কনষ্টেবল, হাৱলদাৰ, ASI SI ইনস্পেক্টৰ, DSP এডিশ্যনেল SP SP ডিষ্ট্ৰিক্টৰ, এইটোৱেতো ৰেংক ৱাইজ হিচাপে, এইবিলাক মানুহ যদি এইবিলাক মানুহ লগত জড়িত থাকে, এই গুৰু স্মাগলিং স্মাগলাৰ লগত, ড্ৰাগছ স্মাগলাৰ লগত, এই দিনাই যদি ৰেড হেণ্ডেড বা কি কয় এইটো ইভিডেন্স পায় এখেতৰ এগেইনষ্টত, যোনে নহওক আৰু আমাৰ পুলিচৰ মানুহ, এইদিনাই লাইফটো সুস্থ হৈ যাব বুলি কৈ দিছোঁ, ৱাৰ্নিং দি দিছোঁ। আৰু আজি বুলি নহয়, মইতো এইদিনা প্ৰথম জইন কৰাৰ দিনা নেক্সট দিনাই মিটিং পাতিছোঁ চবক মাতি পেলাই, গতিকে মই অহাৰ পাছত মই ছাকচেছ হৈছে বহুত হৈছে বুলি নকওঁ, কিন্তু চবে অলপ অলপ হ'লেও মানে ৰেজাল্ট দেখাই আছে, সেইটো কিবা এটা দিনটো মানে প্ৰতিদিন মানে কিবা হৈ আছে, ক'ৰবাত গৰু ধৰিছে, ক'ৰবাত ড্ৰাগছ ধৰিছে, ক'ৰবাত কিবা হৈছে, এইটো অলপ অলপ হৈ আছে আৰু হয়তো।